আজি এটা বৰ বিৰল মুহূৰ্ত আমাৰ কাৰণে। আগতে দেখা নাছিলোঁ যে এনেকুৱা আমাৰ নিচিনা ছাত্ৰই এখন বিশেষ কিতাপ এনেকৈ উন্মোচন কৰিব, বা প্ৰতিজন লেখকে ভাবে যে তেওঁ কিতাপখন এজন ভাল মানে বিশেষ ব্যক্তিয়ে উদ্বোধন কৰক সেইটো কথা ভাবে। কিন্তু এইখন হিমন্ত বিশ্ব শৰ্মা যিখন গ্ৰন্থ, সেই গ্ৰন্থখনৰ লেখক মৃদুল কুমাৰ সন্দিকৈয়ে আমাৰ নিচিনা এজন সাধাৰণ ছাত্ৰক নিচিনা মানে ছাত্ৰ মানে উদ্বোধন কৰিব দিছে, এটা বৰ আচৰিত কথা। আমি এনেকুৱা আগতে এনেকুৱা দেখাও নাই, বা মই এনেকুৱা মুহূৰ্ত মানে পোৱা নাই, প্ৰথমবাৰ পাইছোঁ আজি। বহুত বহুত ভাল লাগিলে, এনেকুৱা এটা বিশেষ অনুষ্ঠানত নিজকে অন্তৰ্ভুক্ত কৰিবলৈ পাই বহুত বহুত ভাল লাগিলে। আৰু সেই বিশেষ কিতাপখন হৈছে আমাৰ মৰমৰ মামাৰ ওপৰত লিখা এইখন কিতাপ হয়, সেইবাবে বহুত ভাল লাগিলে। আমাৰো এখন ফটো হেৰি কৰা আছে, আমি আৱৰ্তন ভ্ৰমণ যেতিয়া ভাত খাব আহিছোঁ তেতিয়া মামাৰ এখন ফটো আছিলে, সেই ফটোখনো তাত তুলি দিয়া হৈছে, মানে দেখিব পাইছোঁ আমি এতিয়া, সেইভাগে আৰু বহুত ভাল লাগিছে। মানে এখন যাতে সমূহ অসমবাসী ৰাইজে পঢ়ে আদৰি লয় তাকে সকলোকে অনুৰোধ থাকিল। এখন এখন বিশেষ কিতাপ হয়, এখন জীৱনী হয়, এজন মুখ্যমন্ত্ৰী, সাধাৰণ মুখ্যমন্ত্ৰী হয় সেইজনৰ মানে ওপৰত লিখা কিতাপখন যাতে সকলোৱে পঢ়ে। হিমন্ত বিশ্ব শৰ্মাদেৱৰ শৈশৱৰ পৰা মুখ্যমন্ত্ৰীলৈকে যিখন কিতাপ মৃদুল কুমাৰ সন্দিকৈ ডাঙৰীয়াই লিখিছিল, সেই কিতাপখন আজি আমাৰ বিদ্যালয় চৌহদত উন্মোচন কৰা হ'ল। কেইজনমান ভাগিনৰ কাৰণেই তেখেতে আজি সেই কিতাপখন আমাৰ বিদ্যালয় চৌহদত উন্মোচন কৰিবৰ কাৰণে পঠাই দিলে, আৰু সেইকাৰণে মৃদুল কুমাৰ সন্দিকৈ ডাঙৰীয়ালৈ আমি অশেষ ধন্যবাদ জনাইছোঁ। আৰু অসাধাৰণ ব্যক্তি হিমন্ত বিশ্ব শৰ্মাদেৱৰ শৈশৱৰ পৰা মুখ্যমন্ত্ৰীলৈকে মৃদুল কুমাৰ সন্দিকৈ ডাঙৰীয়াই লিখা এই কিতাপখন আমি আশা কৰিছোঁ সমগ্ৰ অসমতেই, এই সমগ্ৰ অসমবাসীয়ে কিতাপখন আদৰি ল'ব আৰু যথেষ্ট সফলতা তেখেতে ইয়াৰ পৰা পাব। আৰু ইয়াৰ পিছত আমি তেখেতক ইয়াৰ পৰাই মৃদুল কুমাৰ সন্দিকৈ ডাঙৰীয়াক আৰু এনেধৰণৰ কিতাপ জীৱিত অৱস্থাত থকা ব্যক্তিৰ জীৱনীৰ ওপৰত লিখিবৰ বাবে আমি বিনম্ৰভাৱে আহ্বান জনাইছোঁ। যে এখন মামাৰ হৈ কিতাপ এখন উলিয়াইছে, তাত আমাৰ ফটো আছে, ভাল লাগিছে। তুমি কোন ক্লাছত পঢ়ি আছা? এইট টেনৰ, এবাৰ মেট্ৰিক দিম। মেট্ৰিক দিবা? আগতে এনেকে তোমালোকে কিতাপ উন্মোচন বা এনেকুৱা কৰি পাইছা জানো? নাই পোৱা। কি ক'বা লেখকজনলৈ, কি আহ্বান জনাব বা কেনেধৰণৰ শুভেচ্ছা বাৰ্তা পঠাব? বহুত বহুত শুভেচ্ছা জনাইছোঁ লেখকজনলৈ, মানে আমাৰ সূত্ৰে যে কিতাপখন উদ্বোধন কৰিবলৈ পাইছোঁ বহুত ভাল লাগিছে। আমি মানে ইমান ভাল লাগিছে যে আমাৰ ফটোখনো তাত আছে যে, আমি ইমান ভাল লাগিছে যে আমাৰ চবতকৈ আমাক মামাই গুৰুত্ব দিছে। আমি মানে পঢ়িম, চবকে পঢ়িবলৈ ক'বা, পঢ়িবলৈ ক'ম। কি বুলি ক'বা? এই কিতাপখন সকলোৱে যাতে পঢ়ক, সেইবাবে মামাক বহুত শুভেচ্ছা থাকিছে। এতিয়া মনোমোহন মুখ্যমন্ত্ৰী, যেতিয়া 21 বৰ্ষৰ 16 ফেব্ৰুৱাৰী তাৰিখে মুখ্যমন্ত্ৰী, মই পবিত্ৰ কৌশিক শইকীয়া আৰু বিকাশ দত্ত সম্পূৰ্ণ জীৱনী নহয় তথাপি জীৱনী বুলিয়ে কৈছোঁ, লিখি উলিওৱাটো তাতকৈ জটিল কাম। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ বৰ্তমান মুখ্যম লগা হৈছে, এইখিনি তেখেতলৈ আমাৰ ফালৰ পৰা আন্তৰিক আমি শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। নতুন আদৰ্শ আজি দেখুৱালে। থকা অৱস্থাত আমি কীৰ্তনাথ ভূঞাদেৱৰ পৰা এটা ফোন পাইছিলোঁ আৰু তেখেতে আমাক এই কিতাপখন উন্মোচন কৰাৰ কথা কৈছিল। খুলি দিওঁ ন? খুলিও দিব পাৰা, ইমানতে গ্ৰন্থমোচনী হোৱা আমি সন্মানীয় প্ৰতিদিন কাকতৰ মুকলি ৰেজেপন কৰি দিবলৈ ভিন্নভাৱে অনুৰোধ কৰোঁ। বজাই দিয়া চলি গৈ বগালি।